ভাইটি তোমাৰ নামটো কোৱা নাম জ্ঞান জ্ঞানীয়া ভাত কলনীয়া মামাৰ ওচৰলৈ নিয়া মামা মানে পথাৰত আছে নহয় জানো বিবেকানন্দ বিদ্যালয় মামাৰ ঘৰত থাকা কেইবছৰ হ'ল ইয়াত মামাৰ ঘৰত থকা নমস্কাৰ মই ৰাজীৱ আপোনালোকক কৃষ্ণামণি এণ্ড এ আৰ থাৰ্টিন ভ্লগ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ বন্ধুসকল আজি এটি কণমানিৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু প্লিজ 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 কৃষ্ণামণি এণ্ড এয়াৰ থাৰ্টিন ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ভাইটি তোমাৰ নামটো কোৱা মোৰ নাম শ্ৰী জ্ঞানদীপ জ্ঞানদীপ পেগুটা ইয়াত ক'ত থাকা থাকা কোন আছে কোন ক্লাছত পঢ়িছা কোন স্কুল বিবেকানন্দ বিদ্যালয় বিবেকানন্দ বিদ্যালয়ত পঢ়া আৰু তুমিতো এতিয়া আৰু অকণমান সময়ৰ পাছত স্কুল যাব লাগিব তুমি মামাক মানে ভাত দিব আহিলা পথাৰলৈ এনেকৈ সদায় তুমি মামাক ভাত দিব আহানে পথাৰত সদায় আহা তাৰমানে তুমি স্কুলো পঢ়ি আছা আৰু মামাক সহায়ো কৰি আছা হয় ভাল কথা তোমালোকৰ স্কুল কেইবজাৰ পৰা খোলে আঠটা বজাৰ পৰা আঠ বজাৰ পৰা খোলে

পঢ়া শুনা কৰে নাচ গান কৰে আৰু কিবাকিবি বহুত কৰে কিন্তু নিজৰ ঘৰখনত নিজৰ পিতৃ মাতৃ দাদা বৌ বা আত্মীয় স্বজন কোনো লোকক তেওঁলোকে কোনো কামত সহায় কৰি নিদিয়ে আৰু এনেকুৱা বহুত শিশু আছে যি পঢ়া শুনা কৰাৰ লগতে নাচ গান কৰাৰ লগতে নিজৰ ঘৰখনত বহুত কিবা কিবি কাম কৰে নিজৰ পিতৃ মাতৃ বা আত্মীয় স্বজনক কামত সহায় কৰি দিয়ে জ্ঞানদীপ পেগুৰ ঘৰ দফলা কটাত সি মামাকৰ ঘৰত থাকি পঢ়া শুনা কৰে মামাকৰ ঘৰ চেলেকগাঁৱত চেলেকগাঁৱৰ ওচৰতে যিহেতু বিবেকানন্দ স্কুল গতিকে সি মামাকৰ ঘৰত থাকি পঢ়া শুনা কৰে আৰু পঢ়াৰ লগতে সি মামাকক সহায় কৰে মামাক যেতিয়া পথাৰলৈ যায় সি মামাকক পথাৰত গৈ এনেদৰে ভাত বা চাহ জলপান দিয়েগৈ আৰু সোনকালে আহি ঘৰত গা পা ধুই পুনৰ স্কুললৈ যায় মই হঠাৎ আজি মৰ্ণিং ৱাক কৰিবলৈ আহি জ্ঞানদ্বীপক পালোঁ মোৰ খুব ভাল লাগিল সেয়ে আজি জ্ঞানদীপক লৈ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু প্লিজ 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 কৃষ্ণামণি এণ্ড দ্য এ আৰ থাৰ্টিন ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ